নমস্কাৰ বন্ধু বান্ধৱী সকলোকে স্বাগতম জনাইছোঁ। মই ৰশ্মি ৰঞ্জন দত্ত, মোৰ ইউটিউব চেনেল এডুকেশ্যন ফৰলৈ। বন্ধু বান্ধৱীসকল, ডাইৰেক্টৰ অফ ছেকেণ্ডাৰী এডুকেশ্যন আছাম কাহিলীৰ পৰা গুৱাহাটীৰ ফালৰ পৰা এখন গুৰুত্বপূৰ্ণ নটিচ প্ৰকাশ পাইছে। ইয়াত উল্লেখ কৰা হৈছে, দ্য ফলোয়িং ইজ নটিফাইড ফৰ কনচাৰ্ণ কেণ্ডিডেটছ হুজ নেম হেভ বিন এপিয়াৰ্ড ইন দ্য প্ৰভিজনেল মেৰিট লিষ্ট এজ উইথেল ফৰ দ্য পোষ্ট অফ 2-2-7-2 নংস পোষ্ট অফ পোষ্ট গ্ৰেজুৱেট টিচাৰ অফ প্ৰভিঞ্চিয়েলাইজড স্কুল অফ আছাম ছেকেণ্ডাৰী স্কুলছ অফ আছাম। বন্ধু বান্ধৱীসকল, পোষ্ট গ্ৰেজুৱেট টিচাৰৰ যিসমূহ মেধা তালিকা ইতিমধ্যে প্ৰকাশ পাইছে, অস্থায়ী মেধা তালিকা, এই অস্থায়ী মেধা তালিকাসমূহত যিসকল কেণ্ডিডেটৰ ৰিমাৰ্কছৰ ঘৰত উইথেল আহিছিল তেখেতলোকৰ বাবে এখন গুৰুত্বপূৰ্ণ জাননী প্ৰকাশ পাইছে। কাৰণ খুব কম সময়ৰ ভিতৰত পিজিটি টিচাৰৰ ফাইনেল মেধা তালিকাখন প্ৰকাশ পাব। গতিকে যিসকলৰ উইথেল আহিছে এই প্ৰাৰ্থীসকলৰ ডকুমেণ্টছ ভেৰিফিকেশ্যন হ'ব, আৰু এই ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ কাৰণে তাৰিখ নিৰ্ধাৰণ কৰা হৈছে 6 আৰু 7 এপ্ৰিল। 6 আৰু 7 এপ্ৰিল তাৰিখে তাৰিখ নিৰ্ধাৰণ কৰা হৈছে, আৰু স্থান হৈছে কনফাৰেন্স হল অফ দ্য ডাইৰেক্টৰেট অফ ছেকেণ্ডাৰী এডুকেশ্যন আছাম কাহিলীপাৰা গুৱাহাটী। আৰু এই প্ৰাৰ্থীসকলৰ যিসকল প্ৰাৰ্থীয়ে তেখেতলোকৰ ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ বাবে যাব লাগিব, তেওঁলোকৰ নামসমূহ www.madhyamik.assam.gov.inত প্ৰকাশ পাব 5/4/2022, অৰ্থাৎ 2022 চনৰ 5 এপ্ৰিল তাৰিখে, অৰ্থাৎ আজি প্ৰকাশ পাব। গতিকে এই প্ৰাৰ্থীসকলক, তেখেতলোকক যিটো ৱেবছাইটৰ কথা কৈছোঁ, এই ৱেবছাইটটো ৰেগুলাৰলি ভিজিট কৰি থাকিবৰ কাৰণে জনাইছে। আৰু ইয়াত উল্লেখ কৰিছে যে কেণ্ডিডেটসকলক অনুৰোধ জনাইছে যে তেখেতলোকে ভেৰিফিকেশ্যন প্ৰগ্ৰেমত নিৰ্দিষ্ট সময়সূচীৰ ভিতৰত উপস্থিত থাকিব লাগিব, লগত সকলোখিনি অৰিজিনেল ডকুমেণ্টছ আৰু যিখন আপোনাৰ একনলেজমেণ্ট কপি আছে, আপুনি এপ্লাই কৰাৰ সময়ত যিখন একনলেজমেণ্ট কপি আপুনি পাইছিল, প্ৰিণ্ট আউট কপি, এই প্ৰিণ্ট আউট কপিখন লগত নিব লাগিব, এই কথা উল্লেখ কৰা হৈছে। আৰু লগতে উল্লেখ কৰিছে যে তেখেতলোকক, অৰ্থাৎ যিসকলৰ উঠিল আহিছে এই প্ৰাৰ্থীসকলক, এটা জেৰক্স কপিৰ এটা ছেট লগত লৈ যাবলৈ কৈছে, আৰু একনলেজমেণ্ট যিটো লগত লৈ যাবলৈ কৈছে, লগত এইটো ছেল্ফ এটেষ্টেড হ'ব লাগিব, অৰ্থাৎ সেই প্ৰাৰ্থীগৰাকীয়ে ইয়াক ছেল্ফ এটেষ্ট কৰি লৈ যাব লাগিব, এটা ছেট জেৰক্সৰ এটা ছেট লৈ যাব লাগিব, অৰিজিনেল ডকুমেণ্টছখিনিৰ এটা জেৰক্স ছেট লগত লৈ যাব লাগিব। যদি কোনোবা প্ৰেগনেণ্ট ৱমেন আছে বা কোনোবা বিশেষভাৱে শাৰীৰিক অসুস্থতা কোনোবা যদি প্ৰাৰ্থী আছে, তেতিয়া তেওঁলোকে দ্বাৰা অথৰাইজ এজন পাৰ্চন পঠাব পাৰিব, অৰ্থাৎ এই প্ৰাৰ্থীজনে অথৰাইজ কৰি পঠাব লাগিব যে তেওঁৰ সলনি তেওঁক পঠোৱা হৈছে, তেতিয়া তেওঁ তাত উপস্থিত থাকিব পাৰিব। সেইখন অথৰাইজ লেটাৰখন খালি লগত লৈ যাব লাগিব, ইয়াত উল্লেখ কৰা হৈছে এই কথা। যদি কেণ্ডিডেট অনুপস্থিত থাকে 6 আৰু 7 তাৰিখৰ যিটো ভেৰিফিকেশ্যন হ'ব, 6 আৰু 7 তাৰিখে যদি কোনো প্ৰাৰ্থী অনুপস্থিত থাকে, তেতিয়াহ'লে তেখেতলোকৰ যি নাম, এই নাম ফাইনেল মেৰিট লিষ্টত কৰ্তন হ'ব পাৰে। গতিকে আপোনালোক যিসকলৰ উঠিয়াত আছে তেখেতলোক যোৱাটো অতি জৰুৰী, এখন অতি জৰুৰী জাননী প্ৰকাশ পাইছে। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকৰ সুবিধাৰ্থে এই জাননীখন মই মোৰ ভিডিঅ'ৰ জৰিয়তে জনাবলৈ চেষ্টা কৰিলোঁ। যদি আপোনালোকৰ মাজৰ কোনো পিজিটি টিচাৰৰ বাবে আবেদন কৰা প্ৰাৰ্থী আছে, আপোনালোকে শ্বেয়াৰ কৰি দিব ভিডিঅ'টো, যাতে সকলো উপকৃত হ'ব পাৰে। পৰৱৰ্তী সময়ত ডিৰ ফালৰ পৰা যি দ্বিতীয় অস্থায়ী মেধা তালিকা প্ৰকাশ পাব, অতি সোনকালে ইয়াৰ নটিচ অহাৰ লগে লগে আপোনালোকক মই ভিডিঅ'ৰ জৰিয়তে জনাবলৈ চেষ্টা কৰিম, বা শিক্ষক নিযুক্তিৰ সম্বন্ধীয় সকলো তথ্য আপোনালোকক জনাই থাকিবৰ কাৰণে চেষ্টা কৰা হৈছে মোৰ ইউটিউব চেনেলৰ জৰিয়তে। গতিকে আপোনালোকক অনুৰোধ জনাইছোঁ, আপোনালোকে যাতে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখে। ধন্যবাদ।